মৰমৰ ছাত্ৰ-ছাত্ৰীসকল নমস্কাৰ। আজি পঞ্চম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ গণিতৰ এটি পাঠদান আগবঢ়াবলৈ লৈছোঁ। পাঠটি হৈছে গুণিতক আৰু উৎপাদক, তোমালোকৰ কিতাপখনৰ 4 নম্বৰ পাঠটো। আহাচোন আমি প্ৰথমে উৎপাদকৰ বিষয়ে জানি লওঁ। ধৰা হ'ল তোমাৰ হাতত এই 12টা মাৰ্বল আছে। এই মাৰ্বল কেইটা তুমি এটা এটাকৈ ভাগ কৰিব পাৰা। গতিকে তুমি পালা এটা ভাগত এটা মাৰ্বল। কেইটা ভাগ আছে? 12টা ভাগ আছে। 1 পূৰণ 12 = 12, 1 12 গুণ 12। আৰু যদি তুমি এই 12টা মাৰ্বলক যদি এটা ভাগ বুলি ধৰা, তেন্তে এটা ভাগত আছে 12টা আৰু মাত্ৰ এটা ভাগ পালা, গতিকে 12 1 গুণ 12। এতিয়া এই 12টা মাৰ্বলক তুমি দুটা দুটাকৈ ভাগ কৰিব পাৰা। গতিকে কি হ'ব, 1টা ভাগত আছে 2টা ভাগ, কিমানটা পালা? 6টা, 2 6 গুণ 12। তুমি 1টা ভাগত তুমি 6টা কৈ ল'ব পাৰা, অৰ্থাৎ 1টা ভাগত যদি তুমি 6টা কৈ লোৱা, তুমি 2টা ভাগ পালা। ছয় 2 গুণ 12, এই 12টা মাৰ্বলক 3টা 3টা কৈও ভাগ কৰিব পাৰোঁ। 3 কেইটা ভাগ আছে? 4টা, 3 পূৰণ 4, 3 4 গুণ 12। তুমি 4টা মাৰ্বলক এটা ভাগ কৰিও ল'ব পাৰা। এই 4টা মাৰ্বলক এটা ভাগ বুলি ধৰি ল'লা। 1টা ভাগত আছে 4টা, কেইটা ভাগ আছে? 3টা, 4 3 গুণ 12। এতিয়া চোৱা, 12 সংখ্যাটোক আমি কি কি সংখ্যাৰ পূৰণফল হিচাপে পালো? 1 পূৰণ 12, 2 পূৰণ 6, 3 পূৰণ 4। এতিয়া এই 12 সংখ্যাটোক যি যি সংখ্যাৰ পূৰণফল হিচাপে পালো, সেইবিলাকেই হৈছে 12ৰ উৎপাদক। গতিকে 12ৰ উৎপাদক কি কি হ'ব? 1 2 3 4 6 12। এনেকৈ আমি ইউৰ দৰেকৈ যদি আমি চাই যাওঁ, আমি একফালৰ পৰা আমি উৎপাদকবিলাক পাই যাম, 1 2 3 4 6 12। এতিয়া আমি লিখিম, 12ৰ উৎপাদকবোৰ হ'ল 1 2 3 4, 1 2 3 4 6 আৰু 12, 6 আৰু 12। এতিয়া আমি অইন এটা সংখ্যা চাই লওঁ, যেনে আমি 18 সংখ্যাটো ল'ব পাৰোঁ। 18 সংখ্যাটোক কি কি সংখ্যাৰ পূৰণফল হিচাপে দেখুৱাব পাৰি? গতিকে আমি এইকেইটা সংখ্যাৰ পূৰণফল হিচাপে আমি 18 সংখ্যাটোক দেখুৱাব পাৰোঁ। গতিকে 18ৰ উৎপাদকবোৰ কি কি হ'ব? 18ৰ উৎপাদকবোৰ হ'ল 1 2 3 6 9 আৰু 18। এনেদৰে আমি পূৰণৰ নেওঁতাৰ সহায়ত আমি সংখ্যাবোৰৰ উৎপাদক উলিয়াব পাৰিম। তোমালোকে বাৰু এটা কথা মন কৰিছানে, যে যিকোনো সংখ্যা 1 আৰু সেই সংখ্যাটোৰ পূৰণফল হিচাপে দেখুৱাব পাৰিম? অৰ্থাৎ আমি যি সংখ্যাই নলওঁ, প্ৰতিটো সংখ্যাকে 1 আৰু সেই সংখ্যাটোৰ অৰ্থাৎ নিজৰ পূৰণফল হিচাপে আমি দেখুৱাব পাৰোঁ। 1টো হৈছে সকলো সংখ্যাৰে সাধাৰণ উৎপাদক, তাৰমানে উমৈহতীয়া উৎপাদক, তাৰমানে সকলোৰে উৎপাদকৰ স্থানত 1টো আছে। ঠিক তেনেদৰে যিটো সংখ্যাৰ আমি উৎপাদক উলিয়াওঁ, সেই সংখ্যাটোৰ আটাইতকৈ ডাঙৰ উৎপাদকটো হ'ব নিজেই, অৰ্থাৎ 12ৰ আটাইতকৈ ডাঙৰ উৎপাদকটো হৈছে 12 নিজেই, 18ৰ আটাইতকৈ ডাঙৰ উৎপাদকটো হৈছে 18 নিজেই, 5ৰ আটাইতকৈ ডাঙৰ উৎপাদকটো হৈছে 5 নিজেই,
আৰু 42 ৰ আটাইতকৈ ডাঙৰ উৎপাদকটো হৈছে 42 নিজেই ঠিক তেনেদৰে আমি যিকোনো সংখ্যা আমি লব পাৰো যিকোনো সংখ্যাৰে আটাইতকৈ ডাঙৰ উৎপাদকটো নিজেই হ'ব আৰু আটাইতকৈ সৰু উৎপাদক হৈছে 1 আৰু আটাইতকৈ ডাঙৰ উৎপাদক হৈছে নিজে এতিয়া আমি উৎপাদক বৃক্ষৰ বিষয়ে আলোচনা কৰিম বৃক্ষ শব্দটোৰ অৰ্থ হ'ল গছ গছ এডালৰ এটা ডাঙৰ ডালৰ পৰা যেনেদৰে সৰু ডালবিলাক ওলায় ঠিক তেনেদৰে আমি এটা সংখ্যা দুটা সংখ্যাৰ পূৰণফল হিচাপে দেখুৱাওঁতে এটা ডাঙৰ উৎপাদকক যদি আমি সৰু উৎপাদকলৈ আমি ভাঙি দেখুৱাব পাৰোঁ সেই প্ৰক্ৰিয়াটোকে উৎপাদক বৃক্ষত সজা বুলি কয় এটা কথা মনত ৰাখিবা উৎপাদক বৃক্ষত সাজোতে সংখ্যাটোক এক আৰু নিজৰ পূৰণফলৰ বাহিৰে অইন সংখ্যাৰ পূৰণফল হিচাপে দেখুৱাব লাগে যেনে আমি 12 সংখ্যাটোক লৈ লওঁ 2 আৰু 6ৰ পূৰণফল হিচাপে আমি দেখুৱালোঁ এতিয়া আমি 6টোক আমি দেখুৱাওঁ 2 আৰু 3ৰ পূৰণফল হিচাপে আমি দেখুৱালোঁ গতিকে আমি কি কি উৎপাদক পালোঁ ইয়াত 2 পালোঁ 2 2 আৰু 3 অৰ্থাৎ 2 পূৰণ 3 আমি শেষত পালোঁ কি আমি এনেদৰে দেখুৱাব পাৰোঁ 12 সমান 2 পূৰণ 2 পূৰণ 3 ইয়াত যিবিলাক উৎপাদক ওলাল এই উৎপাদক কেইটা অকল মৌলিক উৎপাদকহে ওলাল অৰ্থাৎ উৎপাদক বৃক্ষত সাজোতে আমি কোনো এটা সংখ্যাৰ মৌলিক উৎপাদকৰ পূৰণফল হিচাপে আমি দেখুৱাব পাৰিম আহাচোন আমি এতিয়া 48 সংখ্যাটোৰ উৎপাদক বৃক্ষ সাজোঁ আমি 4 আৰু 12ৰ পূৰণফল হিচাপে আমি দেখুৱাব পাৰোঁ 4 12 গুণ 48 গতিকে আমি মৌলিক উৎপাদকবিলাক পাই গ'লোঁ এতিয়া আমি লিখিব পাৰোঁ তোমালোকে আৰু এটা কথা জানি থবা এই উৎপাদক বৃক্ষবিলাক সজাৰ কোনো নিৰ্দিষ্ট নিয়ম নাই অৰ্থাৎ মই 2 আৰু 6ৰ পূৰণফল হিচাপে প্ৰথমে দেখুৱাইছোঁ তোমালোকে 3 আৰু 4ৰ পূৰণফল হিচাপেও দেখুৱাব পাৰা ইয়াতে মই 4 আৰু 12ৰ পূৰণফল হিচাপে দেখুৱাইছোঁ তোমালোকে 6 আৰু 8ৰ পূৰণফল হিচাপেও দেখুৱাব পাৰা ইয়াত কোনো নিৰ্দিষ্ট ধৰাবন্ধা নিয়ম নাই তোমালোকে যেনেদৰে নকৰা কিয় শেষত তোমালোকে এই মৌলিক উৎপাদক কেইটাই তোমালোকে পাই যাবা তোমালোকে জানি থবা উৎপাদকৰ আন এটা নাম গুণনীয় উৎপাদকৰ আন এটা নাম গুণনীয় এতিয়া ধৰা হ'ল তোমালোকক এটা প্ৰশ্ন দিয়া আছে 24 আৰু 30ৰ সাধাৰণ উৎপাদকবোৰ উলিওৱা তোমালোকে কেনেদৰে কৰিব লাগিব প্ৰথমে 24ৰ উৎপাদকবোৰ উলিয়াই লোৱা আৰু এইফালে 30ৰ উৎপাদকবিলাক উলিয়াই লোৱা এতিয়া আমি ইয়াতে লিখিম এতেকে 24ৰ উৎপাদকবোৰ 30ৰ উৎপাদকবোৰ 24 আৰু 30ৰ উৎপাদকবিলাকৰ যিবিলাক মিল থকা উৎপাদক সেইবিলাকেই হৈছে 24 আৰু 30ৰ সাধাৰণ উৎপাদক ইয়াতে 1ৰ মিল আছে 2ৰ মিল আছে 3ৰ মিল আছে 6ৰ মিল আছে গতিকে 24 আৰু 30ৰ সাধাৰণ উৎপাদকবোৰ হ'ব 1 2 3 আৰু 6 এতেকে সাধাৰণ উৎপাদকবোৰ 1 2 3 আৰু 6 এনেদৰে যদি তোমালোকক কিবা সংখ্যাৰ যদি সাধাৰণ উৎপাদক উলিয়াব দিয়া হয় তেন্তে তোমালোকে এনেদৰে কৰিব লাগিব গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি এতিয়ালৈকে উৎপাদকৰ বিষয়ে শিকিলোঁ এতিয়া আমি গুণিতকৰ বিষয়ে শিকিম
উৎপাদকর ঠিক বিপরীতটোই হইছে গুণিতক যেনে আমি 12 এর উৎপাদক উলিয়াবলৈ শিকিছিল এইবোৰ হইছে 12 এর উৎপাদক আর 12 তো হইছে এই বিলাকৰ গুণিতক এটা তোমালোকে প্ৰতিটো সংখ্যার কেনেদৰে গুণিতক উলিয়াব লাগে হেতু চাই লোৱা এতিয়া আমি প্ৰথমে একৰ গুণিতক উলিয়াম একৰ গুণিতকৰ কি কি হ'ব এক এক গুণ এক এক দুই গুণ দুই এক তিনি গুণ তিনি এক চারি গুণ চারি এনেদৰে আমি অসীমলৈ আমি গৈ থাকিব পাৰিম অৰ্থাৎ আমাৰ অসীমলৈ গুণিতকবোৰ ওলাই গৈ থাকিব এতিয়া আমি দুৰ্গুণিতকবোৰ উলিয়াও দুৰ্গুণিতকবোৰ হ'ব দুই এক গুণ দুই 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 গুণ চারি দুই তিনি গুণ ছয় দুই চারি গুণ আঠ এনেদৰে আমি যিমান পূৰণ কৰি গৈ থাকো আমাৰ অসীমলৈ গুণিতকবোৰ ওলাই গৈ থাকিব ঠিক তেনেদৰে আমি তিনিৰ গুণিতক উলিয়াও তিনি এক গুণ তিনি তিনি দুই গুণ ছয় তিনি তিনি গুণ ন তিনি চারি গুণ বাৰ তিনি পাঁচ গুণ পোন্ধৰ এনেদৰে আমি পাই থাকিম অসীমলৈ আমি গুণিতকবোৰ পাই গৈ থাকিম যিটো সংখ্যাৰ আমি গুণিতক উলিয়াম সেই সংখ্যাটোৰ লগত আমি যদি প্ৰথমে এক তাৰপিছত দুই তাৰপিছত তিনি তাৰপিছত চাৰি এনেদৰে পূৰণ কৰি গৈ থাকিলে যিমান আমি পূৰণফল পাই গৈ থাকিম সেইবিলাকেই হৈছে সংখ্যাটোৰ গুণিতক গতিকে কোনো এটা সংখ্যাৰ আটাইতকৈ ডাঙৰ গুণিতকটো কি হ'ব আমি কেতিয়াও কোনো সংখ্যাৰ ডাঙৰ গুণিতকটো নাপাম কাৰণ গুণিতকবোৰ অসীমলৈ ওলাই গৈ থাকে আৰু যদি সোধা হয় কোনো এটা সংখ্যাৰ আটাইতকৈ সৰু গুণিতকটো কি তেতিয়াহ'লে তোমালোকে দেখিছা নহয় একৰ সৰু গুণিতকটো হৈছে এক দুৰ সৰু গুণিতকটো হৈছে দুই তিনিৰ সৰু গুণিতকটো হৈছে তিনি ঠিক তেনেদৰে আমি যদি চাৰিৰ গুণিতক উলিয়াওঁ তেতিয়াহ'লে চাৰিৰ আটাইতকৈ সৰু গুণিতকটো হ'ব চাৰি পাঁচৰ আটাইতকৈ সৰু গুণিতকটো হ'ব পাঁচ যি সংখ্যাৰে আমি গুণিতকবোৰ নুলিয়াওঁ কিয় প্ৰতিটো সংখ্যাৰে আটাইতকৈ সৰু গুণিতকটো নিজেই হ'ব এতিয়া ধৰা হ'ল তোমালোকক আঠ আৰু বাৰৰ সাধাৰণ গুণিতক উলিয়াব দিলে প্ৰশ্নটো দিয়া আছে আঠ আৰু বাৰৰ সাধাৰণ গুণিতকবোৰ উলিওৱা তোমালোকে প্ৰথমতে আঠৰ গুণিতকবোৰ আৰু তাৰপিছত বাৰৰ গুণিতকবোৰ উলিয়াই যিবিলাক গুণিতকৰ মিল আছে আঠ আৰু বাৰৰ যিবিলাক গুণিতকৰ মিল আছে সেই গুণিতকবোৰেই হ'ব আঠ আৰু বাৰৰ সাধাৰণ গুণিতক এনেদৰে লিখিব লাগিব আঠ এগুণ আঠ আঠ দুগুণ ষোল্ল আঠ তিনিগুণ চৌব্বিছ আঠ চাৰিগুণ বত্ৰিছ আঠ পাঁচগুণ চল্লিছ আঠ ছয়গুণ আঠচল্লিছ আঠ সাতগুণ ছাপন্ন আৰু অসীমলৈ গৈ থাকিব গতিকে আমি এনেকৈ দত্তত দিব লাগিব অৰ্থাৎ অসীমলৈ আঠৰ গুণিতকবোৰ অসীমলৈ ওলাই গৈ থাকিব এইবাৰ আমি বাৰৰ গুণিতকবোৰ পাতোঁ বাৰ এগুণ বাৰ বাৰ দুগুণ চৌব্বিছ বাৰ তিনিগুণ ছয়ত্ৰিছ বাৰ চাৰিগুণ আঠচল্লিছ বাৰ পাঁচগুণ ষাঠি বাৰ ছয়গুণ বাসত্তৰ বাৰ সাতগুণ চৌৰাশী গতিকে এনেদৰে গৈ থাকিব যিমান তোমালোকে পূৰণ কৰি গৈ থাকিবা সিমানে অসীমলৈ বাৰৰ গুণিতকবোৰ ওলাই গৈ থাকিব এতিয়া আঠ আৰু বাৰৰ গুণিতকবোৰৰ যিবিলাক মিল আছে সেই মিলটোক চাই লোৱা চৌব্বিছৰ মিল আছে তাৰপিছত দেখিছা আঠচল্লিছৰ মিল আছে আমি যিবিলাক গুণিতক পাইছোঁ তাৰে আমি দুটা গুণিতকৰ মিল থকা দেখিলোঁ আৰু অসীমলৈ যিহেতু গৈ থাকিব তাৰে পিছত আমি কি পাম
আমি 72 নেক্সট আমি ইয়ার পিছতে আমি 72 পাম কিন্তু 72 আমি ইয়াত লিখা যোৱা নাই ওদিকে জি দুটা তোমালোকে দেখা পাইছা হে দুটা উল্লেখ করিলেই হ'ব এটা তোমালোকে আধার ইয়াত লিখি দিব লাগিব 8 আৰু 12 ৰ সাধাৰণ গুণিতক বৰ 24 48 আৰু এটা লিখি দিব পাৰা 72 এনেদৰে ওলাই গৈ থাকিব এটা যদি তোমালোকক সোধা হয় আটাইতকৈ ডাঙৰ গুণটো তেতিয়াহলে তোমালোকে বিচাৰি পাবা জানো নিশ্চয় নোপোৱা কাৰণ অসীমলৈ সাধাৰণ গুণিতকবোৰ অসীমলৈ ওলাই গৈ থাকিব যেনেদৰে গুণিতকবোৰ অসীমলৈ ওলাই গৈ আছিল সাধাৰণ গুণিতকো তেনেদৰে অসীমলৈ ওলাই গৈ থাকিব কিন্তু আমি 8 আৰু 12 সাধাৰণ গুণিতকবোৰৰ আটাইতকৈ সৰু যিটো লঘিষ্ঠ সৰুটো আমি বিচাৰি পাম সেইটো হৈছে 24 গতিকে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল গুণিতক আৰু উৎপাদকৰ এই পাঠটি তোমালোকে নিশ্চয় আয়ত্ত কৰিব পাৰিছা এই পাঠটি তোমালোকে আয়ত্ত কৰিব পাৰিছানে নাই সেইটো জানিবৰ কাৰণে তোমালোকৰ বাবে কিছুমান প্ৰশ্ন যুগুত কৰা হৈছে সেই প্ৰশ্নবোৰ তোমালোকে সমাধান কৰি দেখুৱাবা বুলি আশা কৰিলোঁ আজিলৈ আমাৰ পাঠদান ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ।